মুক্ত আকাশৰ 11 এপ্ৰিলৰ ডেইলি ভকেবুলাৰীলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। দিনটোৰ প্ৰথমটো শব্দ হ'ল আক্ষেপ, যাৰ অৰ্থ হৈছে অতীতত কৰা পাপ বা বেয়া কামৰ বাবে অনুভৱ কৰা গভীৰ শোক বা বিবেক দংশন বা মনোকষ্ট। আক্ষেপ শব্দটোক ইংৰাজীত আমি ৰিগ্ৰেট, ৰিপেণ্টেন্স বা ৰিমৰ্চ বুলি কওঁ, যাৰ অৰ্থ হৈছে ডিপ চৰো, কম্পাংশ্যন অৰ কণ্ট্ৰিশ্যন ফৰ আ পাষ্ট চিন অৰ ৰং ডুইং। আক্ষেপ শব্দটোক আমি বাক্যটিত এইদৰে ব্যৱহাৰ কৰিলোঁ, পৰীক্ষাৰ ফলাফল ভবামতে নোপোৱাত মানুহজনৰ মনত আক্ষেপ থাকি গ'ল। দিনটোৰ দ্বিতীয়টো শব্দ হ'ল আদৰণীয়, তাৰ অৰ্থ হৈছে বয়স বা প্ৰভাৱশালী ব্যক্তিত্বৰ বাবে সন্মান পোৱা যোগ্য। আক্ষেপ শব্দটোক ইংৰাজীত অনাৰেবল বা ৰেচপেক্টফুল বা ৰেচপেক্টেবল বুলি কোৱা হয়, যাৰ অৰ্থ হৈছে কমাণ্ডিং ৰেচপেক্ট বিকজ অফ গ্ৰেট এজৰ ইম্প্ৰেছিভ ডিগনিটি। আক্ষেপ শব্দটোক বাক্যত এইদৰে আমি ব্যৱহাৰ কৰিলোঁ, ফু জিলা আইন সেৱা প্ৰাধিকৰণে এক আদৰণীয় পদক্ষেপ হাতত তুলি লৈছে, যাৰ ফলত কাৰাবন্দীসকলে শিক্ষা গ্ৰহণ কৰিবলৈ সুবিধা পালে। আজি দিনটোৰ অন্তিমটো শব্দ হৈছে দৈনন্দিন, যাক সাধাৰণতে সঘনাই ঘটি থকা অৰ্থত ব্যৱহাৰ কৰা হয়। ইংৰাজীত দৈনন্দিনত ডেইলি এভৰিডে বুলি কোৱা হয়, যাৰ অৰ্থ হ'ল found in the ordinary course of events as if it happens regularly. দৈনন্দিন শব্দটো আমি বাক্যটোত এইদৰে ব্যৱহাৰ কৰিছোঁ, দৈনন্দিন জীৱনত আমি বহু ক্ষেত্ৰত গণিত বিজ্ঞানৰ সহায় লৈ আহিছোঁ। 11 এপ্ৰিলৰ ডেইলি ভকেবুলাৰীলৈ ইমানে। আশা কৰোঁ শব্দকেইটা আপোনালোকৰ কামত আহিব, চাবলৈ নাপাহৰিব মুক্ত। ধন্যবাদ।